আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। আৰম্ভ মানে কি কি কৰিম, আমিয়ে কষ্ট কৰি এমাজুৰি আমি ভেলাঘৰটো বনাইছোঁ। চাংঘৰ বুলি ক'ব পাৰে, আমি বিল্ডিং বুলি কৈছোঁ দুইতলা ভেলাঘৰ। আপোনালোকক দেখাম কেনেকুৱা হৈছে ভেলাঘৰ। এই চাওক, যুৱৰাজ আছে আমাৰ ইউটিউবাৰ, দেখাই দিছোঁ চাওক। আমি ওপৰত উঠিব উঠি আছো, আপোনালোকে ওপৰত উঠি যাই পেলাই আমি কৈ আছো ইয়াতে কিমান কি খৰচ হৈছে। আহক মোৰ পাছে পাছে ভিডিঅ'টো উপভোগ কৰক। এয়া চাওক, আমি ওপৰ ফ্লৰত আহি পালোঁ। এয়া চাওক, আৰু যুৱৰাজে দুই লাইন কৈ দিব। যুৱৰাজটো বহুত বহুত ভাল বনাইছে ইয়াতে, ত' মইও ভিডিঅ' বনাব আহিলোঁ মানে, ইয়াতো বহুত কষ্ট কৰি বনাইছে, ত' দেখাই দিয়া চবকে অলপমান। এয়া চাওক, আৰু ভাইটি দুটা ৰখি আছে। আৰু এই ভেলাঘৰটো বনাওঁতে আমাৰ 240 ডালতকৈও অধিক বাঁহ খৰচ হৈছে, আৰু 6 বিঘা মাটিৰ নৰা কাটিব লগা হৈছে, আৰু টঙলটো আছে, আৰু আমি ইয়াতে ৰচা ইউজ কৰিব লগা হৈছে। ৰচা প্ৰায় 3 বস্তাতকৈও অধিক ৰচা ইয়াতে শেষ হৈছে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব, আৰু আপোনালোকে যদি মোৰ ওচৰৰ পৰা চাই আছে ভিডিঅ'বিলাক, কমেণ্ট কৰিব কেনেকুৱা হৈছে, আৰু আপোনালোকে ফটো তুলিব আহিব আৰু অলপ আমাক উৎসাহ দিয়ক, যাতে অহাবাৰ আমি আৰু ইয়াতকৈ উন্নতি অলপ ডাঙৰকৈ আৰু কিবা কিবি বনাব পাৰোঁ। আৰু এয়া চাওক, আমাৰ এই ছাইডটো চাওক, এয়া চাওক ইমান ধুনীয়াকৈ বনাইছে চাওক, ইয়াতে এনেকুৱাকৈ খোজ কাঢ়িব পাৰি। এয়া চাওক আপোনালোকে, এইটো মেজি চাওকচোন, মেজিটো কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু এইবাৰ উৰুকাৰ বিশাল আয়োজন, প্ৰীতি ভোজেৰে হাঁহ থাকিব, ছাগলী থাকিব, লোকেল মুৰ্গী থাকিব, মাছ থাকিব, গাহৰিটো আছে, গাহৰিটো ফেভাৰেট সকলোৰে। কেনেকুৱা লগা হৈছে চাওক, আৰু মই এইবাৰ মেজিটোৰ ওচৰলৈ আহিছোঁ, মেজিটো কেনেকুৱা লাগিছে জনাব। আমাৰ মেজিটো একদম কৌশিক ভাইটিয়ে কালি মুৰি মাৰিছে। এয়া চাওক, এইটো মেজি আমাৰ মৰমৰ ভেলাঘৰটো, এটা মই ভাল ভিউ দিব ওলাইছোঁ আপোনালোকক। এয়া চাওক কেনেকুৱা লাগিছে জনাব। এয়া চাওক, আপোনালোকে আহিব ইয়াতে ফটো উঠিব আহিব, অলপ আমাক সহায় কৰিব যাতে আমি অহাবাৰ আকৌ ইয়াত কৰোঁ ভাল উন্নতিত, আমি ভাল কিবা এটা বনাই দেখুৱাব পাৰোঁ ৰাইজক, আমি সেইটোৱে বিচাৰোঁ। আশীৰ্বাদ কৰিব আজিলৈ ভিডিঅ'।